নমস্কাৰ সকলোকে স্বাগতম জনাইছো কথাতে কোৱা হয় নহয় জানো যে দেহা থাকিলেহে বেহা এতিয়া দেহা ভালে থকাটো অৰ্থাৎ আমি সুস্বাস্থ্যৰ অধিকাৰী হৈ থকাটো আমি নিৰোগী হৈ থকাটো বা বেমাৰ আজাৰ হলেও আমি নিৰোগী হৈ উঠাটো অত্যন্ত জৰুৰী আৰু এতিয়া আমাক নিৰোগী কৰি ৰাখিবলৈ বা আমাক স্বাস্থ্য ভাল কৰি ৰাখিবলৈ স্বাস্থ্য খণ্ডৰ আমাৰ জীৱনত যথেষ্ট এক অৰিহণা আছে এক বিশেষ অৰিহণা আছে আৰু স্বাস্থ্য খণ্ড বুলি কোৱাৰ লগে লগে চিকিৎসকসকল চিকিৎসা কৰ্মীসকল আৰু চিকিৎসা প্ৰতিষ্ঠানসকল সমূহৰ এগুটেইখিনিৰে যথেষ্ট এক অৰিহণা আছে এতিয়া মহামাৰীয়ে হওক বা আন যিকোনো সময়তে হওক তেওঁলোক আমাৰ বাবে সাহস আমি বিগত বছৰসমূহতো দেখিলোঁ কি ধৰণে মহামাৰীৰ সময়তো তেওঁলোকৰ সাহসেৰে আমি আগবাঢ়িবলৈ বা থিয় হৈ থাকিবলৈ পাৰিছোঁ আৰু তেওঁলোকৰ যিখিনি অৱদান সেই অৱদানক সেই অৰিহণাক উদযাপন কৰি আমাৰ চতুৰ্থ বাৰৰ বাবে আমি আয়োজন কৰিছোঁ অসম হেল্থ কেয়াৰ এক্সেলেন্স এৱাৰ্ড 2022 আমি সন্মানিত কৰিবলৈ বিচাৰিছোঁ তেনে বিশেষ ব্যক্তিসকলক আৰু তেনে বিশেষ প্ৰতিষ্ঠানসমূহক The Assam Healthcare Excellence Awards is an initiative of News18 Assam Northeast to recognize the efforts and achievements of professionals and healthcare institutions who have contributed immensely for the development of healthcare sector in Assam. And the awards that started in 2019 and this year we are into the fourth year of the awards. The award is intended to encourage and motivate others towards bigger and better achievements in the healthcare sector. The selection of awardees is based on nominations and after a thorough screening of the nomination forms by a team of jury members comprising professionals from the industry and people who are actively associated with the industry. তেনেহলে আমাৰ এই যাত্ৰা আমি আগবাঢ়ি গৈ থাকিম আগবঢ়াই লৈ যাম আমাৰ অনুষ্ঠান কিন্তু তাৰ পূৰ্বে আমি সেই সকলক ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ যিসকলৰ সহায়েৰে আমি খুব সুন্দৰকৈ অনুষ্ঠানটোৰ আয়োজন কৰিবলৈ পাৰিছোঁ আমাৰ স্পন্সৰ্ছ সকল অইল ইণ্ডিয়া লিমিটেড প্ৰেজেন্টছ নিউজ 18 Assam Healthcare Excellence Award 2022 in association with Directorate of Health Services Family Welfare Assam, National Health Mission Assam, Assam State AIDS Control Society and State Bank of India. আমি তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিম এই সুযোগতে আমি অনুষ্ঠান আগবঢ়াই লৈ যাম যেহেতু আমি কৈছোৱে যে আমি বিভিন্ন শিতানত চিকিৎসকসকল চিকিৎসা কৰ্মীসকল আৰু প্ৰতিষ্ঠানসমূহক সন্মানিত কৰিবলৈ বিচাৰিছোঁ কিন্তু অনুষ্ঠানৰ আগবঢ়াৰ আগতে বা অনুষ্ঠানৰ এই পৰ্বলৈ যোৱাৰ পূৰ্বে we have decided to carry on with our panel discussion right now. And today's topic of discussion is telemedicine, a platform for resilient health ecosystem. And to introduce us to this topic, I would like to request Dr. Mandeep Harma Bokhisto, State Nodal Officer, Teleconsultation, NHM Assam, to please come forward and give us a brief presentation. ৰাজ্যৰ স্বাস্থ্য খণ্ডত অতুলনীয় অৱদানেৰে মহিয়ান সেইসকল পুৰুষা ব্যক্তি তথা সেইসমূহ প্ৰতিষ্ঠানক আমি সন্মান জনাইছোঁ তাৰ মাজতে কথা হৈছিল ঔষধ যোগানৰ দুৰ্গম অঞ্চললৈ কেনেকৈ তৎক্ষণাত যোগান ধৰিব পাৰি ঔষধ টেলিমেডিচিন a platform for resilient health ecosystem বিষয়টোক লৈ অনুষ্ঠানত সামগ্ৰিক আলোচনা হয় NHM আসামৰ ষ্টেট নডেল অফিচাৰ ডক্টৰ মনদীপ শৰ্মা বশিষ্ঠই আগবঢ়াই বিশেষ বিবৃতি E-Sanjeevani OPD and E-Sanjeevani HWC. Now, E-Sanjeevani OPD is an app-based program where a patient can download the app from Google Play Store and he can connect to a doctor from anywhere. সমান্তৰালকৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ সিনিয়ৰ এছ'চিয়েট এডিটৰ নিলয় ভট্টাচাৰ্যই ধৰা 5জনীয়া পেনেলৰ হৈছিল এক বিশেষ পৰ্যালোচনাও Today we would like to discuss on telemedicine, a platform for resilient health ecosystem. See, when we say telemedicine, you have, the doctor has also rightly pointed out that you need an app, you have a mobile, then you call up and the app will respond. So when we talk about আলোচনাত ভাগ লয় ডক্টৰ মনদীপ শৰ্মা বশিষ্ঠৰ লগতে GMCHৰ মাইক্ৰ'বায়'লজি বিভাগৰ এছ'চিয়েট প্ৰফেচৰ ডক্টৰ সৈয়দ তনবীৰ আলম IIT গুৱাহাটীৰ চিভিল ইঞ্জিনিয়াৰিং বিভাগৰ এছ'চিয়েট প্ৰফেচৰ বুদ্ধদিত্য হাজৰা হেল্থ চিটি হাস্পতালৰ ইণ্টাৰনেল মেডিচিন এণ্ড ক্ৰিটিকেল কেয়াৰ বিভাগৰ সঞ্চালক ডক্টৰ ব্ৰজেন্দ্ৰ লহকৰ আৰু সমাজ সেৱক তথা নেশ্যনেল টিবি এলিমিনেশ্যন প্ৰগ্ৰামৰ বিশেষজ্ঞ ডক্টৰ অৰূপজ্যোতি কাকতিয়ে Thank you, Nilay Bhattacharya, and our esteemed panelists. Our solote kobole gole telemedicine ক্ষেত্ৰখন বিশাল আৰু ফাষ্ট ইভলভিং আৰু হয়তো বহু কথা আমাৰ পাতিবলগীয়া ৰৈ গ'ল আৰু হয়তো আৰু বহুখিনি ইয়াত নতুনত্ব সংযোজন হৈ থাকিব সময় যি ধৰণে আগবাঢ়ি গৈ থাকিব
তেনেহ'লে আমি আমাৰ মুখ্য কাৰ্যসূচীৰ মাজলৈ লাহে লাহে আগবাঢ়িবলৈ বিচাৰিম আৰু এই মুহূৰ্তত আমাৰ সৈতে আহি উপস্থিত হৈছে আজিৰ আমাৰ মুখ্য অতিথি আমাৰ আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি ৰাজ্য চৰকাৰৰ মাননীয় মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া উই আৰ ভেৰি হ্যাপি টু এনাউন্স দ্যাট উই হ্যাভ Shri Kekhab Mohanto, Honorable Minister, Health and Family Welfare, Science and Technology, IT, Government of Assam, as our chief guest today. And I would like to request our regional head, Kaushik Besborwa, to please kindly escort the guest to the podium, our chief guest to the podium. And I would also like to request Mr. Rajesh Sareen, Executive Vice President of Network 18, to come to stage and felicitate the Honorable Chief Guest. তেখেতক আমি আমাৰ মুখ্য অতিথিগৰাকীক আমি সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ বিচাৰিম এটা বুকে আৰু এখন চেলেং চাদৰেৰে আমি আমাৰ পৰৱৰ্তী কাৰ্যসূচী বন্তি প্ৰজ্বলন কাৰ্যসূচীলৈ আগবাঢ়িবলৈ বিচাৰিম ধন্যবাদ আমি আসন গ্ৰহণ কৰিবলৈ আপোনাক অনুৰোধ জনালো We have our very own Bhashwati Kalita, renowned dancer. She'll be presenting a special performance in this evening and she'll be paying obeisance to Lord Krishna by performing a Krishna Bandana. ধন্যবাদ ভাস্বতী কলিতা আমাক মন্ত্ৰমুগ্ধ কৰাৰ বাবে এই সুন্দৰ পাৰফৰ্মেন্সৰ জৰিয়তে তেনেহ'লে আমি লাহেকৈ আমাৰ মুখ্য কাৰ্যসূচীৰ মাজলৈ আমি আগবাঢ়িবলৈ বিচাৰিম আৰু তাৰ বাবে মই আমাৰ আজিৰ মুখ্য অতিথি ৰাজ্য চৰকাৰৰ মাননীয় পৰিয়াল আৰু স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক মঞ্চলৈ আমন্ত্ৰণ কৰিবলৈ বিচাৰিম এণ্ড would also like to invite on stage Mr. Rajesh Sareen, Executive Vice President, Network 18. তেনেহ'লে আমি লাহেকৈ আগবাঢ়ো আমাৰ প্ৰথমটি শিতানলৈ and the first category of award is Excellence in Outreach Healthcare. Can we have the AV? Marwari Hospitals. গাঁৱে ভূঞে চহৰে নগৰে বিনামূলীয়া স্বাস্থ্য সজাগতাৰ প্ৰয়াস বিনামূলীয়াকৈ চিকিৎসক তথা হস্পিটেলৰ কৰ্মচাৰীয়ে আগবঢ়ায় চিকিৎসা সেৱা দিয়ে ঔষধো সাধাৰণ ৰাইজৰ মাজত বহুলভাৱে সমাদৃত চিকিৎসা প্ৰতিষ্ঠান মাৰৱাৰী হস্পিটেলছ মাৰৱাৰী হস্পিটেলখনত আজিলৈকে লক্ষাধিক প্ৰসূতিয়ে সুকলমে সন্তান জন্ম দিয়াৰ আছে অভিলেখ জেনেৰেল ৱাৰ্ডৰ ৰোগীক 100%লৈকে বিচনাৰ ভাড়া নাৰ্ছিং ডাক্তৰৰ খৰচ খাদ্য আদি বিনামূলীয়াকৈ যোগান ধৰা হয় এই হস্পিটেলখনত আমি নিউজ 18 অসম নৰ্থ ইষ্টে হস্পিটেলখনৰ এই বিশেষ পদক্ষেপৰ শলাগ লৈ আগবঢ়াইছো এক্সেলেন্স ইন আউটৰিচ হেল্থ কেয়াৰৰ সন্মান And may I welcome now on stage Mr. R.S. Joshi and Mr. Rohit Upadhyay of Marwari Hospitals to please come forward and accept the award. We're presenting you a certificate that reads, The Certificate of Appreciation for Excellence in Outreach Healthcare has been presented to Marwari Hospitals, Guwahati for delivering health and happiness beyond urban limits on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanyabad. Moving now to the second category of awards. আৰু এই শিতানত 4 গৰাকীকৈ বিজেতা আছে 4টিকৈ আমি সন্মান আগবঢ়াবলৈ বিচাৰিম
Can we have the AV for the Swachhata Wellness Government Hospital Award? উত্তৰ লখিমপুৰৰ চাপৰিগাঁও নগৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটিয়ে 2018-19 বৰ্ষত লাভ কৰিছিল UPSC কেটেগৰীৰ অসমৰ ভিতৰত প্ৰথম কায়কল্প বঁটা। পৰিষ্কাৰ পৰিচ্ছন্নতা সুব্যৱস্থাপনাৰ ক্ষেত্ৰত নামুজ্জ্বলা ৰাষ্ট্ৰীয় নগৰ স্বাস্থ্য অভিযান অসমৰ অধীনস্থ নগৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটি। পৰিপাটিকৈ ইয়াত নিয়মিতভাৱে চলে বহিৰ্বিভাগৰ চিকিৎসা সেৱা, শিশুৰ টীকাকৰণ, প্ৰসূতি মাতৃৰ টীকাকৰণ, পৰীক্ষাগাৰ আদি। চিকিৎসালয়খনৰ পৰিৱেশ দেখিলে সকলোৱে একেমুখে শলাগে আৰু ই প্ৰমাণ কৰে সদ্ভাৱনা থাকিলে সকলো সম্ভৱ। আমি নিউজ 18 অসম নৰ্থ ইষ্টে কেন্দ্ৰটিলৈ আগবঢ়াইছো স্বচ্ছতা ৱেলনেছ গভৰ্ণমেণ্ট হস্পিটেল এৱাৰ্ড। So may I now welcome on stage Dr. Pulok Borgohain to please come forward and accept the award on behalf of Saporigaon UPHC North Lakhimpur. We are felicitating you with a Gamusa Trophy, flower bouquet and a certificate which reads, "This certificate of appreciation for Swachhata Wellness Government Hospital Award has been presented to Saporigaon UPHC North Lakhimpur for amalgamating health and hygiene in government hospitals. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network." ধন্যবাদ। আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ। এই শিতানতে স্বচ্ছতা ৱেলনেছ গভৰ্ণমেণ্ট হস্পিটেল এৱাৰ্ড এই শিতানতে দ্বিতীয়গৰাকী বিজেতানো কোন চাওঁ আহক। ভাগ্যপুৰ মিনি PHC গোলাঘাট। গোলাঘাটৰ এখন প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰই আজৰিছে ইটোৰ পিছত সিটোকৈ বঁটা। স্বাস্থ্য কেন্দ্ৰটিৰ চিকিৎসক প্ৰিয়ংকা দেৱী আৰু স্বাস্থ্য কেন্দ্ৰটিত কৰ্মৰত স্বাস্থ্যকৰ্মীসকলৰ প্ৰচেষ্টাত এক সুকীয়া পৰিৱেশ গঢ়ি উঠিছে কেন্দ্ৰটোত। সীমিত কৰ্মচাৰী আৰু সীমিত সুবিধাৰ পিছতো এজন ৰোগীৰ বাবে এখন উন্নত আৰু সকলো সুবিধা উপলব্ধ এই স্বাস্থ্য কেন্দ্ৰটোত। পৰীক্ষাগাৰ, ৰোগী বা প্ৰসূতিক চিকিৎসা কৰা কোঠা, ঔষধৰ ভঁৰাল, পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু অত্যাধুনিক ব্যৱস্থাই জাকত জিলিকা কৰি ৰাখিছে এই স্বাস্থ্য কেন্দ্ৰটি। সেয়েহে আমি নিউজ 18 অসম নৰ্থ ইষ্টে কেন্দ্ৰটিলৈ আগবঢ়াইছো স্বচ্ছতা ৱেলনেছ গভৰ্ণমেণ্ট হস্পিটেল এৱাৰ্ড। So I would now like to welcome on stage Dr. Priyanka Devi, in charge of the PHE, to please come onto the stage and accept the award on behalf of Bhagyapur MPHC Golaghat. Representing a Gamusa Trophy, flower bouquet and a certificate. The citation reads, "This certificate of appreciation for Swachhata Wellness Government Hospital Award has been presented to Bhagyapur MPHC Golaghat for amalgamating health and hygiene in the government hospitals on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network." ধন্যবাদ। আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ। মই কৈছিলোঁৱে যে এই শিতানত আমাৰ 4টিকৈ বঁটা আছে আৰু তৃতীয়গৰাকী বিজেতানো কোন বা তৃতীয়গৰাকী বঁটা প্ৰাপকনো কোন চাওঁ আহক। কেন ইউ হেভ দি AV? তিনিচুকীয়াৰ লিডুত 1984 চনতে স্থাপিত লিডু ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়খন। এই চিকিৎসালয়খনে তিনিচুকীয়া জিলাখনৰ ভিতৰত চাফ চিকুণ, পৰিষ্কাৰ পৰিচ্ছন্নতা, ৰোগীক চিকিৎসা সেৱা আৰু শৃংখলাবদ্ধভাৱে সজাই পৰাই ৰখাৰ ক্ষেত্ৰত জিলাখনৰ ভিতৰতে ধাৰাবাহিকভাৱে 5 বাৰকৈ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টে চিকিৎসালয়খনলৈ আগবঢ়াইছো স্বচ্ছতা ৱেলনেছ গভৰ্ণমেণ্ট হস্পিটেল এৱাৰ্ড। বঁটা গ্ৰহণ কৰিবলৈ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ ডক্টৰ পুলক পল, ছিনিয়ৰ মেডিকেল এণ্ড হেল্থ অফিচাৰ, লিডু MPHC Tinsukia. Okay, let me read out the certificate. The certificate of appreciation for Swachhata Wellness Government Hospital Award has been presented to Lidu MPHC Tinsukia for amalgamating health and hygiene in government hospitals on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. And let's now introduce you to the fourth awardee for this very category. The category is Swachhata Wellness Government Hospital Award. Can we have the AV? দৌলাখাল মিনি PHC, নলবাৰী। নলবাৰীৰ এখন বিশেষ চিকিৎসালয়
দৌলাশাল প্ৰাথমিক চিকিৎসালয় চৰকাৰী চিকিৎসালয় বুলিলেই হততে মনলৈ অহা লেতেৰা কদৰ্যময় পৰিৱেশৰ ছবিখনক ভুল প্ৰতিপন্ন কৰিছে দৌলাশাল প্ৰাথমিক চিকিৎসালয়ে এটি ক্ষুদ্ৰ অঞ্চলৰ জনসাধাৰণক সেৱা আগবঢ়োৱাৰ উদ্দেশ্যে চিকিৎসালয়খনৰ প্ৰতিগৰাকী কৰ্মীয়ে কৰি গৈছে আপ্ৰাণ চেষ্টা পদূলিমুখৰ পৰা একেবাৰে অন্তঃভাগলৈ লেবাৰ ৰুম দুগ্ধপান কক্ষলৈ প্ৰতিটো কোঠাই উজলি আছে স্বচ্ছতাৰে আমি নিউজ 18 অসম নৰ্থ ইষ্টে এই চিকিৎসালয়খনলৈ আগবঢ়াইছো স্বচ্ছতা ৱেলনেছ গভৰ্ণমেণ্ট হস্পিটেল এৱাৰ্ড I now welcome Dr. Kumud Bonia, MNH1, to please come forward to the stage and accept the award on behalf of Dolahal MPHC, Nalbari. I'll read out the citation again. This certificate of appreciation for Swachhta Wellness Government Hospital Award has been presented to Dolahal MPHC, Nalbari for amalgamating health and hygiene in government hospitals on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Thank you. ধন্যবাদ আপোনাকো আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনালো তৃতীয়টি শিতানলৈ আগবাঢ়িবলৈ বিচাৰি and the third category is best healthcare NGO of the year. Can we have the AV? Best Healthcare NGO of the Year সেৱা প্ৰয়োজনীয় কৰ সহায় সুস্থ নাৰী সবল সমাজ কন্যা মাতৃৰ সুস্থ শৰীৰৰ চিন্তা ঘৰে ঘৰে আতৰক দুশ্চিন্তা সকলোৱে পাওক ধোৱাবিহীন চৌকা ঘৰে ঘৰে জ্বলক বিজুলী বাতি 350টা সক্ৰিয় সহায়ক গোট আৰু 20,000 কৰ্মীৰে সেৱাই উত্তৰ পূবত আগবঢ়াই আহিছে সেৱা মহিলাসকলক উদ্দেশ্যি কেৱলানি বিশেষ অনুষ্ঠান নিচামুক্তি কেন্দ্ৰ স্থাপন তথা ৰাইজৰ মাজত সজাগতাৰ কাৰ্যসূচী আদিৰে প্ৰতিষ্ঠানটোৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা স্বীকৃতি হিচাপে লাভ কৰিবলৈ সক্ষম হৈছে বেষ্ট হেল্থ কেয়াৰ NGO অফ দ্য ইয়েৰৰ সন্মান বঁটা গ্ৰহণ কৰিবলৈ মঞ্চলৈ মই আমন্ত্ৰণ জনাইছো এবাৰ মিষ্টাৰ বিবেক বৰা মেনেজিং ট্ৰাষ্টি সেৱা সন্মান জনাবলৈ বিচাৰিছো গামোচা এটি ট্ৰফি আৰু ফ্লাৱাৰ বুকে আৰু লগতে এখন চাৰ্টিফিকেট that reads this certificate of appreciation for best healthcare NGO of the year has been presented to Seva Socio-Economic Cultural Educational Research and Development Organization for creating awareness to achieve Swasthya and Seva on the 22nd of March 2022 Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. ধন্যবাদ চতুৰ্থটি শিতানলৈ আগবঢ়ো তেনেহ'লে and the category is outstanding contribution to rural healthcare. Aditya Diagnostics and Hospitals ৰাজ্যৰ চিকিৎসা খণ্ডৰ ভিতৰতে অন্যতম ডিব্ৰুগড়ৰ আদিত্য ডায়াগনষ্টিক্স এণ্ড হস্পিটেল ব্যক্তিগত খণ্ডৰ চিকিৎসালয়খনে এইবাৰ ভৰি দিব ৰূপালী জয়ন্তী বৰ্ষত উজনি অসমৰ সৰ্ববৃহৎ আৰু অতিকৈ ভৰসাযুক্ত হস্পিটেল আদিত্য ডায়াগনষ্টিক্স দুৰ্গম অঞ্চলৰ লোকৰ বাবে চিকিৎসা সেৱা আগবঢ়াই উপকৃত কৰি আহিছে হস্পিটেলখনে ভিন্ন ৰোগৰ অথবা ভিন্ন বিভাগৰ চিকিৎসা সেৱাৰ ক্ষেত্ৰত চিকিৎসালয়খনৰ আছে যথেষ্ট সুনাম অস্ত্ৰোপচাৰত অত্যাধুনিক সা সঁজুলিৰ ব্যৱহাৰ চিকিৎসালয়খনৰ লেখত ল'ব লগা দিশ নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা প্ৰতিষ্ঠানখনলৈ আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন টু ৰুৰেল হেল্থ কেয়াৰৰ সন্মান To receive the award, may I now welcome onto stage Dr. Nirmal Sahiwala, Managing Director of Aditya Diagnostic and Hospitals. The certificate of appreciation for outstanding contribution to rural healthcare has been presented to Aditya Diagnostic and Hospitals, Dibrugarh, for their tireless efforts in reaching modern hospital facilities to rural Assam on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanabad. Thank you very much. Moving on to the next category, the fifth category, that is outstanding contribution to Assam healthcare. নিৰোগী শৰীৰৰ আধাৰ বেংগালুৰুস্থিত নাৰায়ণা হেল্থ চিটি হস্পিটেল প্ৰত্যাহ্বান হাতত লৈ প্ৰায় অসম্ভৱ যেন লগা কাম কৰাত সিদ্ধহস্ত হস্পিটেলখন অসমৰ পৰা যোৱা 8 বছৰীয়া বিনজিত ৰাভা আৰু তেওঁৰ চকুৰ অতি জটিল অস্ত্ৰোপচাৰ ইয়াৰ এক সুন্দৰ নিদৰ্শন
গ্লোবেল মাৰ্কেটতো সুনাম অৰ্জন কৰা হস্পিটেলখনে অসম চৰকাৰৰ সৈতে সহযোগিতাৰে বহুকেইটা স্কিমতো কাম কৰি গৈছে 2021 বৰ্ষটোত 824টা অসমৰ পৰা যোৱা চাৰ্জাৰী সফলতাৰে সম্পন্ন কৰিছে চিকিৎসালয়খনে নিউজ 18 অসম নৰ্থ ইষ্টে হস্পিটেলখনলৈ আগবঢ়াইছে আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন টু আছাম হেল্থ কেয়াৰ সন্মান Now I would like to welcome on stage Dr. Nitin Manjunath, Facility Director of NH Health City, Bangalore, to please come forward and accept the award. The certificate of appreciation for outstanding contribution to Assam healthcare has been presented to NH Health City, Bangalore for extending medical expertise and collaborating with state government in providing the state-of-the-art health support and service. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. So moving on to the next category, Paraborti Hostoti Hitan Hoise, Outstanding Pharma Healthcare of Assam. And can we have the AV? ৰেষ্ট হেল্থকেয়াৰ প্ৰাইভেট লিমিটেড বাল্যকালৰে পৰাই চিকিৎসা বৃত্তিৰ প্ৰতি তেওঁৰ আছিল প্ৰবল ধাউতি এখন নিৰোগী পৃথিৱী গঢ়াৰ সপোন জয়দীপ দেৱৰ দৰিদ্ৰতাক কেতিয়াও হেঙাৰ হ'বলৈ নিদিয়া জয়দীপ দেৱে ফাৰ্মা কোম্পানীৰ পৰা আৰম্ভ কৰিছিল যাত্ৰা এতিয়া 40 গৰাকী কৰ্মীসহ উত্তৰ পূব আৰু বেংগলৰ নামী দামী বিক্ৰেতা তথা যোগানকাৰী প্ৰতিষ্ঠান হিচাপে প্ৰতিষ্ঠিত ৰেষ্ট হেল্থকেয়াৰ প্ৰাইভেট লিমিটেড দেশৰ অন্যান্য প্ৰান্তলৈ আশাবোৰ সঞ্চাৰ কৰাৰ লক্ষ্য পুহি ৰাখিছে এইগৰাকী উদ্যমী জয়দীপ দেৱে আমি তেওঁৰ প্ৰতিষ্ঠানলৈ আগবঢ়াইছো আউটষ্টেণ্ডিং ফাৰ্মা হেল্থ কেয়াৰ অফ আছাম সন্মান এইবাৰ মন্ত্ৰণ জনাম মিষ্টাৰ ধীৰেন্দ্ৰ চন্দ্ৰ দেৱ GM ডিষ্ট্ৰিবিউশ্যন ৰেষ্ট হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড আপোনাক আমন্ত্ৰণ জনাইছোঁ বঁটা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ This certificate of appreciation for outstanding pharma healthcare of Assam has been presented to Rest Healthcare Private Limited for being an emerging pharmaceutical service provider of the state on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Hoptamti hitanole agbahibole bisarim. The 7th category is Most Sustainable Quality Healthcare Service Provider. Pharma Marketing উত্তৰ পূৰ্বাঞ্চলৰ চিকিৎসালয়সমূহৰ এক অভিন্ন অংগ ফাৰ্মা মাৰ্কেটিং আৰু চিকিৎসালয় এটা মুদ্ৰাৰ এপিঠি সিপিঠি চিকিৎসালয়ৰ বিচনাৰ পৰা অক্সিজেনৰ চিলিণ্ডাৰলৈ ICU বিচনাৰ পৰা পানীৰ পাইপলৈ সকলো যোগান ধৰা আৰু মেৰামতি কৰাৰ একমাত্ৰ প্ৰতিষ্ঠান ফাৰ্মা মাৰ্কেটিং নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা ফাৰ্মা মাৰ্কেটিংলৈ আগবঢ়োৱা হৈছে most sustainable quality healthcare service provider সন্মান Would now like to welcome on stage Mr. Krit Kunal Dhawan, Director of Pharma Marketing. Okay, reading out the citation again. The certificate of appreciation for most sustainable quality healthcare service provider has been presented to Pharma Marketing for being the prime support service provider to key health industry of Assam on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Thank you. ধন্যবাদ জ্ঞাপন কৰিছোঁ আসন গ্ৰহণ কৰিবলৈ অনুৰোধ থাকিল